সূর্যত মহিভা মহন্ত অসমত পুনৰ বৃদ্ধি পালে করোনাত আক্রান্তৰ সংখ্যা এই পর্যন্ত অসমত 27 জনলৈ বৃদ্ধি পাইছে করোনাত আক্রান্তৰ সংখ্যা ধুবুৰীৰ জামালউদ্দিন হাজি নামৰ লোকজন কোভিড 19ত আক্রান্ত নিজামউদ্দিনৰ পৰা আহিছিল ধুবুৰীৰ সাফৰৰ লোকজন 5 মাৰ্চত নিজামউদ্দিনৰ তবলিকি জামাতলৈ গৈ 12 তাৰিখে উভতি আহিছিল লোকজন নিজামউদ্দিনৰ পৰা উভতি আহি গোপনে ৰাখিছিল তথ্য পিছত জ্বৰ সৰ্দি আৰু কাহত ভুগি জামালউদ্দিন হাজিয়ে বঙাইগাঁও চিকিৎসা কৰিছিল স্বাস্থ্যমন্ত্ৰীয়ে নিজামউদ্দিনলৈ যোৱা ব্যক্তিসকললৈ কঠোৰ হোৱাৰ পিছতে দেওবাৰে চাপৰ চিকিৎসালয়ত আহি চিকিৎসা কৰে চাপৰ চিকিৎসালয়ৰ পৰা জামালউদ্দিনক ধুবুৰী অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছিল কিন্তু ধুবুৰীৰ পৰা পলায়ন কৰি চাপৰৰ নিজা বাসভৱনত আহি আত্মগোপন কৰি আছিল লোকজনে দেওবাৰ নিশা জামালউদ্দিনক আটক কৰি স্বাস্থ্য পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছিল ধুবুৰীলৈ ইয়াৰ পৰাও পুনৰ পলায়ন কৰে লোকজনে পিছত সোমবাৰে পুনৰ আটক কৰি চিকিৎসালয়লৈ নিয়া হয় এই লোকজনক আমি জানাইছো অসমত পুনৰ এজন বৃদ্ধি পাইছে কোভিড 19ত আক্রান্ত লোক মুঠ সংখ্যা হৈছে 27 জন আৰু জানাইছো আমি ধুবুৰী জামালউদ্দিন হাজি নামৰ লোকজন শেহতীয়াকৈ কোভিড 19ত আক্রান্ত আৰু তেওঁ নিজামউদ্দিনৰ সৈতে সম্পৰ্ক আছে কাৰণ নিজামউদ্দিনৰ পৰা আহিছিল এইজন লোক ধুবুৰীৰ চাপৰ লোকজন 5 মাৰ্চত নিজামউদ্দিনৰ তবলিকি জামাতলৈ গৈছিল 12 তাৰিখে তেওঁ উভতি আহিছিল আৰু নিজামউদ্দিনৰ পৰা উভতি আহি গোপনে ৰাখিছিল সকলো তথ্য পৰৱৰ্তী সময়ত যেতিয়া তেওঁ জ্বৰ সৰ্দি কাহ হয় তেতিয়া জামালউদ্দিন হাজিয়ে বঙাইগাঁৱত চিকিৎসা কৰিছিল কিন্তু যেতিয়া স্বাস্থ্যমন্ত্ৰীয়ে নিজামউদ্দিনলৈ সকলো ব্যক্তিসকললৈ কঠোৰ হোৱাৰ পিছতে দেখা গ'ল দেওবাৰে তেওঁ চিকিৎসালয়ত চিকিৎসা কৰে চাপৰ চিকিৎসালয়ৰ পৰা জামালউদ্দিনক ধুবুৰী অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় কিন্তু ধুবুৰীৰ পৰা পলায়ন কৰি চাপৰৰ নিজৰ বাসভৱনতে আত্মগোপন কৰি আছিল দেওবাৰ নিশা জামালউদ্দিনক আটক কৰি স্বাস্থ্য পৰীক্ষাৰ বাবে ধুবুৰীলৈ প্ৰেৰণ কৰা হয় কিন্তু ইয়াৰ পৰাও পুনৰ পলায়ন কৰে এইজন লোকে পিছত সোমবাৰে পুনৰ আটক কৰি চিকিৎসালয়লৈ লৈ যোৱা হয় লোকজনক আৰু এগৰাকী ব্যক্তি জামালউদ্দিন বৰ্তমান যিহেতু তেওঁ আটক কৰি চিকিৎসালয়লৈ লৈ যোৱা হৈছে বাৰে বাৰে চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা আমি আহ্বান জনাই আছোঁ এইসকল লোকে যাতে আহি নিজে চিকিৎসাৰ ব্যৱস্থা কৰে কাৰণ এনেকুৱা এটা পৰ্যায় যাতে নাপায় কাৰণ এগৰাকী ব্যক্তি জামালউদ্দিনে ধুবুৰীকে ধৰি বিভিন্ন স্থানত যিহেতু তেওঁ ভ্ৰমি ফুৰিছে গতিকে স্বাভাৱিকতে তেওঁ সংস্পৰ্শলৈ অহা লোকসকলৰ বাবে যিহেতু এতিয়া চিন্তাৰ কাৰণ হৈ পৰিছে বৰ্তমান আমি জনাইছোঁ কিদৰে এগৰাকী ব্যক্তিয়ে গোপনে আছিলে তেওঁ বাসগৃহত আৰু তাৰপিছত শেহতীয়াভাৱে বৰ্তমান তেওঁক চিকিৎসালয়ত ৰখা হৈছে ধুবুৰী সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে সংযুক্ত হৈছোঁ এই সন্দৰ্ভত আৰু অধিক খবৰৰ বাবে জ্যোতিৰ্ময় কেইবাবাৰ পলায়ন কৰিছে লোকজন বাৰে বাৰে পলায়ন কৰি নিজৰ লগতে আনৰ বাবে বিপদ মাতি আনিছে কিন্তু শেহতীয়াভাৱে তেওঁক আটক কৰি বৰ্তমান চিকিৎসালয়ত ৰাখি চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে আৰু কি আছে খবৰ নিশ্চয়কৈ ইফা এটা গুৰুত্বপূৰ্ণ কথা হৈছে আচলতে 5 মাৰ্চত তেওঁ গৈছিল দিল্লীলৈ আৰু তেওঁ 11 মাৰ্চত গুৱাহাটী পাইছিল আৰু গুৱাহাটীত তেওঁ এৰাতি থাকি আচলতে গুৱাহাটীৰ পৰা 12 তাৰিখে তেওঁ আহি চাপৰত ধুবুৰী চাপৰত পাইছিল কিন্তু তাৰ পিছৰ পৰা তেওঁ বিভিন্ন চৰকাৰী ইতিমধ্যে বিভিন্ন ঠাইত প্ৰচাৰ পত্ৰিকা আৰম্ভ কৰিছিল যে কোনোবাই যদি বাহিৰৰ পৰা আহিছে বহিৰাজ্যৰ পৰা আহিছে বা দিল্লীৰ পৰা আহিছে নিজামউদ্দিন মাৰ্কাজলৈ গৈছিল জনাব লাগে কিন্তু তেওঁ আচলতে জনোৱা নাছিল আৰু আচলতে মূল কথাটো হ'ল কি যেতিয়া 16 তাৰিখে তেওঁ অকণমান জ্বৰ অনুভৱ কৰি তেওঁ বঙাইগাঁও চিভিল হস্পিটেললৈকে 18 তাৰিখে তেওঁ ট্ৰিটমেণ্টৰ কাৰণে গৈছিল বঙাইগাঁও চিভিল হস্পিটেলত তেওঁ ট্ৰিটমেণ্ট কৰাকৈ কৰি 19 তাৰিখে তেওঁ ঘৰ আহিছিল আৰু তাৰপিছৰ পৰা তেওঁ অসুস্থ বুলি অনুভৱ কৰিছিল বুলি তেওঁ জানিব দিছে ইতিমধ্যে আৰু এটা কথা ইভাই ইয়াত স্পষ্ট যে তেওঁ কিন্তু আচলতে যে জাপটিন মাৰ্কাজলৈ গৈছিল তেওঁ অকলে গৈছিল তেওঁ কোনো আচলতে এই দলৰ লগত যোৱা নাছিল তেওঁ ব্যক্তিগতভাৱে গৈছিল আমাক ইতিমধ্যে আমি যিখিনি তথ্য পাইছোঁ কিন্তু তেওঁ তাৰে পৰা নিজামউদ্দিন মাৰ্কাজত অহাৰ পৰা তাৰ পিছৰ পৰা যেতিয়া বিভিন্ন ঠাইত ইতিমধ্যে চৰকাৰে প্ৰশাসনে আৰক্ষীয়ে বিভিন্ন ঠাইত ঘোষণা যোগে জনাইছিল বিভিন্ন গাঁৱে গাঁৱে কৰিছিল কিন্তু তাৰপিছতো তেওঁ ধৰা দিয়া নাছিল বা তেওঁ সেই কথা স্পষ্টকৈ কাউকে জনোৱা নাছিল তাৰ ফলতে কিন্তু আজি এই ঘটনাটো সৃষ্টি হ'ল আৰু এতিয়া বৰ্তমান কথা এটাই হৈছে যে তেওঁ যিহেতু ধুবুৰী চিকিৎসালয়ক তেওঁ 1 তাৰিখে 2 তাৰিখে লৈ অহা হৈছিল তাৰ পৰা তেওঁ আকৌ ইয়াৰ পৰা ধুবুৰীৰ পৰা পলায়ন কৰি চাপৰলৈ গুচি যায় কালি আকৌ আহি চাপৰত ভৰ্তি হয় এতিয়া কথা হ'ল এই মাজৰ সময়সমূহ তেওঁ যোনজন মানুহৰ লগত সংযোগ কৰিলে তেওঁ যিজন পৰিয়ালৰ লগত পৰিয়ালৰ মানুহৰ লগত থাকিল এতিয়া সকলো মানুহ সন্দেহৰ আওতাত
অৱস্থাত আহি গৈছে আৰু বৰ্তমানে প্ৰশাসনে সেই মানুহখিনিক বিচাৰি উলিয়াবলৈ চেষ্টা যত্ন কৰি আছে। হয়, জ্যোতিময় বঙাইগাঁও, তাৰপিছতে তেওঁ পুনৰ দেখা গ'ল চাপৰ বাসক, চিকিৎসালয়লৈ গৈছিল, বঙাইগাঁও চিকিৎসালয়, চাপৰ চিকিৎসালয়, তাৰপিছত ধুবুৰী, কেইবাটাও স্থান তেওঁ ভ্ৰমি ফুৰিছে। গতিকে আমি তেওঁৰ নাম পৰিচয় বা চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা এইকাৰণেই জনোৱা হৈছে যাতে যিসকল লোক এইগৰাকী ব্যক্তিৰ সংস্পৰ্শলৈ আহিছিল অতি সোনকালে যাতে স্বাস্থ্য বিভাগৰ কাষ চাপে। জ্যোতিময়, নিশ্চয়কৈ নিশ্চয়কৈ, আমি নাম বারে বারে সরকারেও জনাইছে, নাম এইটো কারণে জনাইছে যে পজিটিভ টেস্ট ওলোৱাৰ, তেওঁ কোভিড-19 পজিটিভ হওয়ার লগে তেওঁৰ ওচৰত ইমান দিনে, আসলে 13 তারিখৰ পৰা আজি 7 তারিখলৈকে মাজত দীর্ঘ এটা সময়, এই 17-18 দিন কার কার লগত যোগাযোগ করলে বা এই কোত কোত থাকিলে, তেওঁ কোত কোত গল, যেহেতু তেওঁ নিজে মুখে স্বীকার করেছে, তেওঁ বঙাইগাঁও সিভিল হসপিটাল গৈছিল, তেওঁ চাপৰ চিকিৎসালয় গৈছিল, তেওঁ ধুবুৰী চিকিৎসালয় আহিছিল, এই কেইবাবাৰো তেওঁ কৰিছে। কিন্তু এটা কথা বিভাগ ইয়াত কব পাৰি, ধুবুৰী চিকিৎসালয়ত অহা পৰা তেওঁক ধুবুৰী চিকিৎসালয়ত কোৱাৰেণ্টাইন কৰা নকৰি পেলাই কিয় তেওঁক এৰি দিয়া হ'ল, ইয়াও কিন্তু বৰ্তমানে প্ৰশ্ন উত্থাপন হৈছে। কাৰণ ধুবুৰীৰ পৰা তেওঁ চাপৰ কেনেকৈ গুচি গ'ল, ৰাতি তেওঁক চিকিৎসালয়ত কোৱাৰেণ্টাইন কৰি ৰাখিব লাগিছিল, নিজামুদ্দিন হিষ্ট্ৰী আছে, তেওঁ নিজামুদ্দিনলৈ গৈছে, তেনে ক্ষেত্ৰত কিয় তেওঁক ধুবুৰীৰ পৰা এৰি দিয়া হ'ল, তেওঁক কিয় চাপৰলৈ যাব দিয়া হ'ল, ইয়াও কিন্তু বৰ্তমানে প্ৰশ্নৰ আওতাত আহিছে। আৰু বৰ্তমানে সেই ডিচি বা প্ৰশাসনে বৰ্তমান কিন্তু তদন্ত আৰম্ভ কৰিছে, কাৰণ মানুহজনে ধুবুৰীৰ পৰা চাপৰলৈ যোৱাৰ পিছতে, এই 3 দিন পিছতে তেওঁ বলাল, তেতিয়াহ'লে 3 দিন যদি ধুবুৰী চিকিৎসালয়ত থাকিলে তেওঁতো হয়তো আৰু বেলেগ লোকক তেওঁ সংক্ৰমিত কৰা বা তেনেকুৱা যে সন্দেহ আছে সেয়া নহ'ল হয়। হয়, নিশ্চয় কেইবাটাও প্ৰসংগ আচলতে এগৰাকী ব্যক্তিক বৰ্তমান গ্ৰেপ্তাৰ কৰাৰ পিছতে আহি পৰিছে, কিন্তু সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এগৰাকী ব্যক্তিৰ সংস্পৰ্শলৈ অহা লোকসকলে যাতে চৰকাৰ প্ৰশাসনে বিচাৰ পূৰ্বে নিজেই যাতে নিজৰ সুৰক্ষাৰ কথা চিন্তা কৰি স্বাস্থ্য বিভাগৰ কাষ চাপে। জ্যোতিময়, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।